বাদশাহ আকবৰে সময় আৰু সুযোগ পালেই বীৰবলক কঠিন প্ৰশ্ন সুধি ব্যতিব্যস্ত কৰিব খোজে। কিন্তু প্ৰখৰ বুদ্ধিৰ বীৰবলে মুহূৰ্ততে সেই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিয়ে। বাদশাহৰ কোনো প্ৰশ্নই বীৰবলক সমস্যাত পেলাব নোৱাৰে। এদিন বাদশাহে সুধিলে, বীৰবল, বালি আৰু চেনিৰ মিশ্ৰণ কি উপায়ে পৃথক কৰা সম্ভৱ? বীৰবলে হাঁহি হাঁহি উত্তৰ দিলে, জাহাপনা, মজিয়াত মিশ্ৰণটো মেলি দি কিছু সময় অপেক্ষা কৰক। পৰুৱা আহি চেনিবোৰ খাই পেলাব, বালিখিনি পৃথক হৈ পৰিব। উত্তৰ শুনি আকবৰ সন্তুষ্ট হ'ল। আন এদিন আকবৰে সুধিলে, বীৰবল, কোৱাচোন কোন দুজন ওচৰ চুবুৰীয়াই ইজনে সিজনক দেখাৰ সৌভাগ্য নহয়? বীৰবলে তপৰাই উত্তৰ দিলে, চকু দুটা জাহাপনা, ইটোৱে সিটোক দেখা নাপায়। আকবৰ মনে মনে থাকিবলৈ বাধ্য হ'ল। এইদৰে আওপকীয়া আৰু অবান্তৰ প্ৰশ্ন সুধিলেও বীৰবলে উত্তৰ দিয়ে। তথাপি প্ৰশ্ন সুধি বীৰবলক শলঠেকত পেলাবলৈ আকবৰে যত্ন কৰে। বীৰবলক পৰাভূত কৰিব খুজি আন এদিন আকবৰে সুধিলে, বীৰবল, সঁচা আৰু মিছাৰ মাজত দূৰত্ব কিমান? বীৰবলে উত্তৰ দিলে, 4 আঙুল জাহাপনা। কাণ আৰু চকুৰ দূৰত্বই সঁচা আৰু মিছাৰ দূৰত্ব। চকুৰে দেখাটো সঁচা, কিন্তু কাণেৰে শুনাটো সদায় সঁচা নহয়। বীৰবলৰ উত্তৰ শুনি আকবৰ সুখী হ'ল। বীৰবলক প্ৰশংসা কৰিলে, পুৰস্কাৰ দিলে।